হেল্ল' বন্ধুসকল, এয়া মই আগৰ পাৰে পাৰে ঘূৰি ফুৰিছোঁ আৰু অলপ খুব ভাল লাগিছে ঘূৰিবলৈ, মানে ইফালে সিফালে ঘূৰিবলৈ ভাল লাগিছে। মানুহবিলাকে এইফালে কম বাৰু, এইফালে সেইটো অলপ ঢৌটো বেছি ডাঙৰ হোৱাৰ কাৰণে এইফালে মানুহ বেছি নাহে, গতিকে এইপিনেদি বেছি আহে। এইপিনে মানে ইমান সেই প্ৰব্লেম নাই, গতিকে এইপিনে দি আহে। মই বোলে এইটো ছাইডত অলপ ঘূৰোঁ, এইটো ছাইডত মানুহ বেছি নাই, গতিকে এইপিনে ঘূৰিবলৈ ভাল হ'ব। দেখিছে নাই তাত মানুহবিলাক আছে কেনেকৈ, আপোনালোকে চাওকচোন, ভয় লাগে নালাগে বাৰু? মোৰ বহুত ভয় লাগে বাৰু। ইয়াৰ পিছত দিৱালীত যাম, চেন্নাইত যাম। চেন্নাই সাগৰত যাম, তাত বংগোপসাগৰ সাগৰ আছে, এইখন আৰৱ সাগৰ হয়। চেন্নাইত গৈও দেখাম আপোনালোকক, চেন্নাই সাগৰো এইবিলাক দেখাম। তাৰপিছত আছেই সেই তাত যে মন্দিৰকেইটা দেখিছে আপোনালোকে, মন্দিৰ সেই তাতো যাবলৈ আছে, তাত যোৱাই নাই, আমি ইয়াতে ঘূৰি আছোঁ। শামুক, সাগৰীয় শামুক যে আমাৰ এই ঘৰৰ দুৱাই চুৱাই এইবিলাক বনাই যে, এই বস্তুটো, এই শামুকটো ইয়াৰ পৰাই লৈ যায় চাগে, ইমান ধুনীয়া লাগিছে। দুটামান শামুক লৈ লৈছোঁ। সাগৰৰ শামুক, এই শামুক দুটামান লৈ লৈছোঁ। এনেকুৱা ভাল লাগিছে। এই চেন্নাইত হ'লে কিবাটো পায়, এই কি শংখ নে কি, সেইটো পায় চেন্নাইত কিনিবলৈ। ইয়াত নাই, ইয়াত নাই। গেলি ভাগি গ'ল। কৰক আপোনালোকে অলপ উপভোগ, ময়ো কৰি আছোঁ আৰু চাই থাকক। অলপ আগত লাইভ অলপ কৰিছিলোঁ, আপোনালোকে জইনে নহ'ল। গতিকে মোৰ মোবাইলত বেছি চাৰ্জো নাই, সেইটো কাৰণে মানে লাইভটো সামৰি দিবলগীয়া হ'ল। এইটোৱে এইডোখৰতে ভাল হৈছে চাগে, পূৰা প্লেইন জেগা, মানে বহুত দূৰলৈকে। এই ইয়াতে খেলিবলৈ ভাল হ'লহেঁতেন, সেইকেইটা এনেই তাতে খেলি আছে। মাছ এটা দেখিছিলোঁ, সৰু মাছ। মাছটো ধৰিবলৈ গৈছিলোঁ, নাই, নাপালোঁ। অলপ মাজলৈকে যাওঁ, কিন্তু মোৰ ভয় লাগে, বেছি দ দেখিলে ঘূৰি আহিম আৰু। মই এনেকৈ এই ঢৌবিলাক আহিলে খুব ভয় লাগে মানে। ইমান ধুনীয়া ধুনীয়া মানে ধৰণৰ মাছ তলত মানে ধুনীয়াকৈ দেখি আছে দেই। কেনেকৈ ঢৌ আহি আছে যাওক। আৰু বেছি নাযাওঁ, মোৰ ভয় লাগে, গতিকে আৰু বেছি নাযাওঁ। এনেকৈ ঢৌ আহি থাকে, এই ঢৌ আহিলে মোৰ ভয় লাগে, গতিকে মই নাযাওঁ। কলিজা সৰু মানে একদম, বিলটো বহুত সৰু। এতিয়া ডাঙৰকৈ আহিছে, অলপ আঁতৰি যাব লাগিব মই।
চাই থাককচোন আপোনাক, এইটো ইমান ডাঙৰকে আহি আছে পাছত। পাৰত পোৱা লাগে। এই মাছ মাছ ঘূৰি আছে, মাছ বহুত ঘূৰি আছে। এই এনেকে শামুকৰ নিচিনা মাছ। আমি আৰু অকণমান আগলৈকে যাওঁ, এইখিনিতে ভাল হ'লহেঁতেন মানে গা ধুবলৈ।